দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে শৰতৰ শেৱালিৰ সুবাসে আঘোণৰ সোণোৱালী পথাৰে ৰিঙিয়াই মাতে সাক্ষী হৈ থাকে সখী আমি প্ৰাণৰে জীৱনলে জীৱনলে দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে আৰে মই থাকোঁতেই মোৰ সৰু ভাইৰ বিয়া হ'ব সিহঁতে মই মৰিলো বুলি ভাবিছে নেকি গোটেই জীৱনটো চকু পানীৰে উপচি পৰক যি আৰ্যনৰ কাৰণে আজি তই মোক ত্যাগ কৰিছ এদিন সেই আৰ্যনে তোক ত্যাগ কৰিব যদি মোৰ ছোৱালীয়ে জীৱনত শুদ্ধ কাম কৰিছে তাৰ ভাল ফল তাইৰ জীৱনত পাবই আৰু কোনোবাই আক্ষেপ কৰি কিবা ক'লে তাৰ প্ৰভাৱ আমাৰ ছোৱালীৰ ওপৰত কিয় পৰিব কোৱা কিমান বিচাৰিছিলে তোক আৰিয়ানে জাননে তই দেখোন তোৰ নম্বৰেই সলাই পেলালি জীৱনটো চকু পানীৰে উপচি পৰক দুখেৰে ভৰি পৰক তোৰ জীৱন বিয়াৰ পিছৰ প্ৰতিটো নিশাই তই যাতে উজাগৰে কটাব লগা হয় মোৰ অভিশাপ সদায় তোৰ লগত আছে যেনেকৈ মোৰ হৃদয় ভাগিছে এদিন তোৰ হৃদয়ো ভাগিব কষ্টুৰি আমি যে কইনা হলো দৰা নাই দেখোন থাক মূৰ্খ এতিয়া দৰা নাহে ডাঙৰ হলেহে আহিব আমিও এজন দৰাৰ লগতে বিয়া হ'ম দে তেতিয়াহে একেলগে থাকিব পাৰিম কি যে হ'ব এজনী ছোৱালীৰ এজনে দৰা থাকে হয় নেকি হয়
এয়া আৰিয়ানৰ ককায়েক সেৱা কৰা। বাহ বাহ, এয়াই তোমাৰ নীতি নিয়ম। এই ঘৰত যে ডাঙৰটো থকাৰ পাছতো সৰুটোৰ বিয়া পাতি দিব নালাগে, সেই নিয়মটো পাহৰি গলা। চা দাদা, তই আঁতৰত থাক, তোৰ লগত মোৰ কোনো কথা নাই। আৰু তুমি এইবোৰত নোসোমোৱাই ভাল, ভিতৰলৈ যোৱা। এক ছেকেণ্ড। নাই তুমিও থাকিব লাগিব, তুমিও শুনিব লাগিব, শুনা উচিত। শুন, আজি ন বোৱাৰী ঘৰত সোমাইছে, অভদ্ৰামী নকৰিবি। মই অভদ্ৰামী কৰিলো? মই? আৰু তোমালোকে কৰাবোৰ কি? দুদিনমান ঘৰৰ পৰা নোহোৱা হলো কি নাই, বিয়া পাতি আনিলেই। তেজাছ, নিচৰিবি, তোৰ ভাই বোৱাৰী এজনী। ভাই বোৱাৰী? এক্সকিউজ মি, তুমি আৰিয়ানৰ যে এজন ডাঙৰ ককায়েক আছিল, সেই কথাটো জানিছিলা? জানিছিলো। মোক দেখিছিলা কেতিয়াবা? নাই দেখা। দাদা মই তোক কণ্টেক্ট কৰিবলৈ বহুত চেষ্টা কৰিছিলোঁ, কিন্তু চুপ! তোৰ বিয়াখন মই কেইমাহৰ ভিতৰতে পাতি দিম, কথা দিছো মই। এইবাৰ তই মাৰক ক্ষমা কৰি দে। আৰু এবাৰো যদি তোমালোকে মোক বিয়াৰ কথা কোৱা নহয়, মোৰ মুখ কিন্তু কেতিয়াও নেদেখিবা। দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে, দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে। একো নামাতিবি তই মুখেৰে। তইতো এবাৰ অন্তত মাক ক'ব পাৰিলিহেঁতেন যে তোৰ বিয়াখন পাতাৰ আগতে মোৰ বিয়াখন পাতি দিয়া উচিত। তেজাছ, তোৰ বিয়াখন মই কেইমাহৰ ভিতৰতে পাতি দিম, কথা দিছো মই। এইবাৰ তই মাৰক ক্ষমা কৰি দে। তই দুখ নকৰিবি নিধি, তোৰ বিয়া মই এই মাহৰ ভিতৰতে পাতিম, হাৰিয়ানতকৈ ভাল ল'ৰাৰ লগত, আৰু ভাল ঘৰত বিয়া দিয়ে। শুনিছনে তই নিধি? মই আৰু বিয়াত কেতিয়াও যদি তোমালোকে মোক লৈ সামৰি পাইছা, কৈ দিয়া, মই ওলাই যাম এখন ঘৰৰ পৰা। কি কৈছ নিধি? আৰু এবাৰো যদি তোমালোকে মোক বিয়াৰ কথা কোৱা নহয়, মোৰ মুখ কিন্তু কেতিয়াও নেদেখিবা।
কিন্তু চকু পানীৰে উপচি পৰক মোৰ অভিশাপ সদায় তোৰ লগত আছে যেনেকৈ মোৰ হৃদয় ভাগিছে এদিন তোৰ হৃদয়ো ভাগিব কিয় এনেকুৱা অকৰা খং কৰিছ তেজাছ মানিছো ভুল মোৰ আজি তোৰ ভায়েৰৰ বিয়া গ'ল আজিৰ দিনটোত তই এনেকুৱাখন নকৰিবি তোৰ লগৰবোৰক সুধিবি আৰিয়ানে পাগলৰ দৰে তোক কেনেকৈ বিচাৰি ফুৰিছিল সিটো তই নহালৈকে বিয়াত বহিবই খোজা নাছিল আনকি আজিও তোক কাষত নাপায় সি বহুত দেৰি মনে মনে বহি আছিল এজনী বোৱাৰী আহিছে ঘৰলৈ তেজাছ কমচে কম আশীৰ্বাদটো দে প্ৰথম দিনাই তই এনেকুৱাখন কৰিলে তাই কেনেকুৱা ভাবিব আমাৰ ঘৰখনৰ বিষয়ে মই শিৱৰক লৈ দুখ কৰি থকা নাই মোৰ নিধিৰ বাবেহে দুখ লাগিছে তই মাক খং কৰি ঘৰলৈ নাহ কিন্তু তই মোৰ কথাটো এবাৰ ভাবচোন ইফালে মোৰ কিমান চিন্তা হৈ থাকে আৰু এইবাৰ তই গুজৰাট কিয় গৈছিলি মই তোমাক কৈছিলোঁ নে দাদা তেনেকুৱাই সি আহি আছে তোমাক আশীৰ্বাদ দিবলৈ দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে কস্তুৰী দাদাৰ ব্যৱহাৰৰ বাবে মোক ক্ষমা কৰি দিবা তুমি দুখ কৰি নাথাকিবা সি তেনেকুৱাই তাৰ খংটো বৰ বেছি কিন্তু তাৰ অন্তৰখনো বৰ কোমল তুমি লাহে লাহে বুজিবা দিয়া মই শিৱৰক লৈ দুখ কৰি থকা নাই মোৰ নিধিৰ বাবেহে দুখ লাগিছে
দাদা খং নকৰিবি না তই নহালৈকে মই বিয়া পাতিব খোজা নাছিলো জানই তো মাক জানো মাক আৰু নাজানিম নে হ'ব দে তোক বেয়া পাই থকা নাই দে সঁচাকৈ কৈছতো এতিয়া তোক কি কাগজ আনি চহী কৰি দিব লাগিব নেকি বেয়া পোৱা নাই বুলি হ'ব দে দাদা তই ঘৰ এৰি গুচি নাযাবিচোন মই জানো তই মাক খং কৰি ঘৰলৈ নাহ কিন্তু তই মোৰ কথাটো এবাৰ ভাবচোন ইফালে মোৰ কিমান চিন্তা হৈ থাকে আৰু এইবাৰ তই গুজৰাট কিয় গৈছিলি সেইবোৰ বাদ দেচোন তোৰ কথা ক ছোৱালী কোনে পচন্দ কৰিছে তই নে মায়ে মই তেনেহ'লে ঠিক আছে দে বিয়াৰ শুভেচ্ছা থাকিল দুয়ো সুখত থাক ভালদৰে থাক মই বোৱাৰীক আশীৰ্বাদ দিয়াই নাই নহয় তই যা কগৈ যা মই আহি আছো বুলি আৰে যা হ'ব দে কস্তুৰী কস্তুৰী মই তোমাক কৈছিলোঁ নে দাদা তেনেকুৱাই সি আহি আছে তোমাক আশীৰ্বাদ দিবলৈ দুটি মনৰ জোনাক দুটি মনৰ জোনাক দুটি মনৰ জোনাকৰ পোহৰ চৌপাশে শৰতৰ শেৱালিৰ সুবাসে আঘোণৰ সোণোৱালী পথাৰে ৰিঙিয়াই মাতে সাক্ষী হৈ থাকে সখী আমি প্ৰাণৰে জীৱ